এই ভিডিওটোত বিদ্যাভারতী পাঠ্যক্রমৰ তৃতীয় শ্রেণীৰ গণিত বিষয়ৰ অনুশীলনী পাঁচৰ গড় 4, 5, 6, 7, 8 এই পাঁচটা অংক বুজাবলৈ চেষ্টা কৰিম। প্ৰথমতে আমি 4 নম্বৰটো চাম। 4 নম্বৰটোত কি আছে? এটা কলমৰ দাম 15 টকা, তেতিয়াহ'লে 27টা কলমৰ দাম কিমান? এটা কলমৰ দাম যদি 15 টকা হয়, তেতিয়াহ'লে 27টা কলমৰ দাম কম হ'ব নে বেছি হ'ব? এইটো নিশ্চয় বেছি হ'ব, গতিকে কি কৰিব লাগিব? আমি পূৰণ কৰিব লাগিব, লিখিব লাগিব। এটা কলমৰ দাম সমান সমান 15 টকা, এতেকে কিমানটা দিছে? 27টা। 27টা কলমৰ দাম কিমান? গতিকে লিখিব লাগিব 27টা কলমৰ দাম 15 পূৰণ 27। টকা পূৰণ কৰিলে কিমান হ'ব? 4 হ'ল 5 টকা। এইটো তোমালোকে বহীত পূৰণ কৰি চাবা, হৈছে? তাৰপিছত আহিল 5 নম্বৰটো। 5 নম্বৰত দিয়া আছে 1 লিটাৰ গাখীৰৰ দাম 48 টকা, তেতিয়াহ'লে 15 লিটাৰ গাখীৰৰ দাম কিমান? এইটো লিখিব লাগিব 1 লিটাৰ গাখীৰৰ দাম 48 টকা, এতেকে 15 লিটাৰৰ গাখীৰৰ দাম কিমান হ'ব? ৪৮ পূৰণ ১৫। ৭২০ টকা, এইটো তোমালোকে পূৰণ কৰি চাবা, এইটো উত্তৰ। তাৰপিছত আহিল 6 নম্বৰ। 6 নম্বৰত দিয়া আছে 1খন কিতাপৰ মুঠ পৃষ্ঠা 64, প্ৰতিটো পৃষ্ঠাতে 24 শাৰীকৈ আখৰ আছে, কিতাপখনত থকা মুঠ শাৰীৰ সংখ্যা কিমান? মুঠ পৃষ্ঠা আছে 64খন আৰু প্ৰতিটো পৃষ্ঠাত, মানে এটা পৃষ্ঠাত আছে 24 শাৰী, তেতিয়াহ'লে কিতাপখনৰ মুঠ কিমান শাৰী আছে? আমি লিখিব লাগিব, প্ৰথমতে এই কথাখিনি আগত লিখিব লাগিব, প্ৰতিটো পৃষ্ঠাত 24 শাৰীকৈ আখৰ আছে, তাৰমানে এটা পৃষ্ঠাত আখৰ আছে কিমান? 24 শাৰী। এতেকে কিমান পৃষ্ঠা দিয়া আছে? যিহেতু কিতাপখনৰ মুঠ পৃষ্ঠা 64, ৬৪টা পৃষ্ঠাত আখৰ আছে 24 পূৰণ ৬৪ শাৰী। তোমালোকে বহীত পূৰণ কৰি চাবা, এইটো কিমান হ'ব? 1537 শাৰী হ'ব, এইটো উত্তৰ হ'ব। তাৰপিছত 7 নম্বৰত দিয়া আছে 23 ডজনত কিমানটা? 1 ডজন সমান সমান 12টা। 7 নম্বৰত কি আছে? 1 ডজন সমান সমান 12টা, এতেকে 23 ডজন কি কৰিব লাগিব? এইটো 1 ডজনত যদি 12টা হয়, 23 ডজনত কম হ'বনে বেছি হ'ব? নিশ্চয় বেছি হ'ব,
সেইবাবে এইটো আৰু এইটো কি কৰিব লাগিব, পূৰণ কৰিব লাগিব। 12ৰে আমি 23ক পূৰণ কৰিম, মেণ্টা। এতিয়া তোমালোকে এই দুটা সংখ্যা বহীত পূৰণ কৰি চোৱা, কি পাবা? উত্তৰ 276টা পাবা, এইটো উত্তৰ হ'ব। তাৰপিছত 8 নম্বৰ, 8 নম্বৰত কি দিয়া আছে? 50ক 15 বাৰ যোগ কৰিলে কিমান হ'ব? 50ক 15 বাৰ যোগ কৰিলে হ'ব, কি কৰিব লাগিব? এইটো এই দুটা পূৰণ কৰিব লাগিব। 15 পূৰণ 50 কিমান হ'ব? 0ৰে এইটোক পূৰণ কৰিলে কি হ'ব? 0 5 15 গুণ 5 75 ইমান হ'ব, এইটো উত্তৰ হ'ব। বুজিলানে? এতিয়া তোমালোকে ঘৰৰ অংকবোৰ ভালদৰে চাবা, আৰু কিবা নোৱাৰিলে মোক কমেণ্টত জনাবা। গতিকে আজিলৈ এৰিছোঁ, ধন্যবাদ।